বাল্য বিবাহৰ বিৰুদ্ধে পুনৰ ৰাজ্যজুৰি অভিযান আৰক্ষীৰ নিশাৰ ৰাজ্যজুৰি চলোৱা অভিযানত বাল্য বিবাহত জড়িত আঠৰো অধিক লোকক আটক কৰিছে আৰক্ষীয়ে বাল্য বিবাহ কৰোৱা স্বামী অভিভাৱকৰ লগতে কাজী আৰু পুৰোহিতকো আটক কৰিছে আৰক্ষীয়ে নিশা প্ৰায় দহ বজামানৰ পৰা আৰম্ভ হোৱা অভিযান প্ৰতি নিশালৈকে চলোৱা হৈছে চৰ অঞ্চলতো চলোৱা হৈছে অভিযান ধুবুৰীত সৰ্বাধিক এশ একানব্বৈগৰাকীক আটক কৰিছে আৰক্ষীয়ে বৰপেটাৰ পৰা ছয়সত্তৰগৰাকীক হাইলাকান্দিৰ পৰা পঁচপন্নগৰাকীক আটক কৰা হৈছে কামৰূপ জিলাৰ পৰা ঠাই ভিন্ন স্থানৰ পৰা পঞ্চাছগৰাকীক আটক কৰিছে কৰিমগঞ্জত ঊনপঞ্চাছগৰাকীক মানকাচৰৰ পৰা চল্লিছগৰাকীক বঙাইগাঁৱৰ পৰা ঊনচল্লিছগৰাকীক আটক কৰিছে আৰক্ষীয়ে মৰিগাঁৱৰ পৰা একেদৰে পঁয়ত্ৰিছগৰাকী কোকৰাঝাৰৰ পৰা চৌব্বিছ বজালীৰ পৰা ওঠৰ নলবাৰীৰ পৰা দহ আনহাতে অভয়াপুৰী লখিমপুৰৰ পৰা আঠগৰাকীক লোকক আটক কৰা হৈছে গোলাঘাটৰ পৰাও সাতগৰাকীক আটক কৰিছে আমি উল্লেখ কৰি থ'ম বিগত ফেব্ৰুৱাৰী মাহৰ প্ৰথম সপ্তাহত বাল্য বিবাহৰ বিৰুদ্ধে চলোৱা অভিযানত হাজাৰ হাজাৰ লোকক গ্ৰেপ্তাৰ কৰা হৈছে ইয়াৰ অধিকাংশ জামিনত মুকলি হৈছে যদিও এতিয়াও গোচৰ চলি আছে আৰু আমি পৰিসংখ্যা জনাবলৈ লৈছোঁ আপোনাক কৰিমগঞ্জত ঊনপঞ্চাছগৰাকী মানকাচৰৰ পৰা চল্লিছগৰাকীক আটক কৰা হৈছে বাল্য বিবাহৰ বিৰুদ্ধে এনেকৈ অভিযান অব্যাহত আছে বাল্য বিবাহ বিৰোধী অভিযানৰ গ্ৰাফিকেলি আপোনাক পৰিসংখ্যা জনাইছোঁ আনফালে দৃশ্য দেখুৱাইছোঁ ইজনৰ পাছত সিজনকৈ আটক কৰা হৈছে পৰিসংখ্যা বৃদ্ধি পাই গৈ আছে ধুবুৰীত সৰ্বোচ্চ এতিয়ালৈকে সৰ্বাধিক এশ একানব্বৈগৰাকীক আজিও হয়তো তেওঁলোকে অভিযান চলাব আদালতত হাজিৰ কৰাৰ প্ৰক্ৰিয়া অব্যাহত আছে যিহেতু প্ৰায় দুশৰ ঘৰত আছে গতিকে অকণমান সময় লাগিব একেদৰে আমি কৰিমগঞ্জ সদৰ থানাৰ দৃশ্য দেখুৱাইছোঁ কৰিমগঞ্জ সদৰ থানাতো বহুকেইগৰাকীক আটক কৰা হৈছে এতিয়ালৈকে আঠৰো অধিকক আটক কৰা হৈছে কৰিমগঞ্জত ঊনপঞ্চাছগৰাকীক আটক কৰা হৈছে ধুবুৰীত এশ একানব্বৈগৰাকীক আটক কৰা হৈছে এয়া অবৈধ স্বামীয়ে নহয় তেওঁলোকৰ সৈতে পুৰোহিত কাজী সকলো জড়িত আছিল শিৱসাগৰৰ ঐতিহ্যমণ্ডিত শিক্ষানুষ্ঠান ফুলেশ্বৰী উচ্চতৰ মাধ্যমিক বালিকা বিদ্যালয়ৰ ছত্ৰিছগৰাকীৰো অধিক মেধাৱী ছাত্ৰীক চৰম প্ৰবঞ্চনা শিক্ষা বিভাগৰ দুহেজাৰ ওঠৰ চনত এম ই বৃত্তি পৰীক্ষা দি উত্তীৰ্ণ হৈছিল যদিও আজি পৰ্যন্ত ছাত্ৰীসকলে স্কলাৰশ্বিপৰ ধন তথা দহ হাজাৰ টকীয়া চেক লাভ নকৰিলে অসম চৰকাৰে শিক্ষা সঞ্চালকালয় কৰ্তৃপক্ষই দুহেজাৰ বিশ একৈছ চনত উক্ত ছাত্ৰীসকলৰ নামত ধন তথা চেক মোকলাই দিলে যদিও আজি পৰ্যন্ত পৰীক্ষাৰ্থীসকলৰ হাতত নপৰিল প্ৰাপ্য স্কলাৰশ্বিপৰ পৰা বঞ্চিত হোৱাত বৰ্তমান ছাত্ৰীসকলে তীব্ৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰাৰ লগতে তেওঁলোকৰ বাবে অনুমোদিত ধন ক'ত কোনে হৰলুকি কৰিলে কাৰ ভুলৰ বাবে লাভ নাই কৰা তেওঁলোকে এই ধন তাৰ উচিত তদন্তৰ দাবী তুলিছে হয় ফুলেশ্বৰী শিৱসাগৰ ফুলেশ্বৰী উচ্চতৰ মাধ্যমিক বালিকা বিদ্যালয়ৰ ছত্ৰিছগৰাকী মেধাৱী ছাত্ৰীক বাৰুকৈ প্ৰবঞ্চনা কৰিছে একাংশ চৰকাৰী বিষয়া কৰ্মচাৰীয়ে তেওঁলোকে দুহেজাৰ ওঠৰ চনত এম ই বৃত্তি পৰীক্ষা দিছিলে দুহেজাৰ ঊনৈছ চনত ফলাফল ওলাইছিলে পাছ কৰিছিলে উত্তীৰ্ণ হৈছিলে তেওঁলোকে চাৰ্টিফিকেট পালে কিন্তু যি স্কলাৰশ্বিপ পাব লাগিছিলে সেই স্কলাৰশ্বিপ এতিয়ালৈকে তেওঁলোকৰ হাতত নপৰিলে মই পোনপ্ৰথমে এগৰাকী ছাত্ৰীৰ পৰা জানিব বিচাৰিছোঁ কি হ'ল আচলতে গোটেই ঘটনাটো হয় আমি এক্সামটো দিয়াৰ পাছত আমি গম পালোঁ যে আমি থাৰ্টি ছিক্সজনী ছোৱালী এই পৰীক্ষাটো পাছ কৰিলোঁ তাৰ কেইদিনমানৰ পাছতে আমাৰ চাৰ্টিফিকেটসমূহ আহিলে আমাৰ কলেজৰ স্কুলে স্কুলে দিয়া হ'ল এইখিনি চাৰ্টিফিকেট তাৰপাছতে আমি ভাবিলোঁ যে চেকখিনি যেনেকৈ আমি এল পি বি টিত পাইছিলোঁ তেনেকৈ আমাক দিয়া হ'ব পাছত মাতি হ'লেও দিয়া হ'ব তাৰপাছতে গ'ল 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 কথা গ'ল কিন্তু চেকখিনি যেতিয়া আমি খুজিব যাওঁ বা আমাক ইনফৰ্ম সুধিব যাওঁ তেতিয়া কয় যে নাই অহা বা আমাৰ কলেজৰ স্কুললৈ পোৱাহিয়েই নাই খেলুৱা ব্লকত সোমাইছে খেলুৱা ব্লকত সোমাইছে তাৰপাছত আমি গোটেই ষ্টুডেণ্টখিনি মিলি মিলি আকৌ ডি অফিচ যাওঁ তাত কণ্টেক্ট কৰোঁ তাত কথাবোৰ জনাওঁ তেওঁলোকে আকৌ খেলুৱা ব্লকত লৈ মানে সোধে যে কি হ'ল নাই হোৱা তেতিয়া তেওঁলোকে কয় যে তালৈ অহা নাই দুহেজাৰ ওঠৰ চনৰ পৰা এতিয়া দুহেজাৰ তেইছ চন পালে তোমালোকৰ পিছত পৰীক্ষা দিয়াও কিছুমানে পাইছে নেকি হয় আমি আমাৰ আগৰখিনিও পালে আমাৰ পাছৰখিনিও পালে অকল আমাৰ বেটছটো স্পেচিয়েলি আমি যোনখিনি ফুলেশ্বৰীত পঢ়ি আছিলোঁ ছয়ত্ৰিছগৰাকীয়ে নাই পোৱা মই এগৰাকী অভিভাৱক আছে কি কয় উৰ্ধতম কৰ্তৃপক্ষই কি কয় গুৱাহাটী অফিচত হয় গুৱাহাটী অফিচতো মই যোগাযোগ কৰিলোঁ গুৱাহাটী অফিচত যোগাযোগ কৰি মই গম পালোঁ পইচাখিনি উইথড্ৰ হৈছে কি যুক্তিত আমাৰ পইচাখিনি উইথড্ৰ হ'ব চেকখিনি আমি যে চাৰ্টিফিকেটখিনি পালোঁ পইচাখিনি কি কাৰণত নাপালোঁ মানে গুৱাহাটীৰ কাৰ্যালয়ৰ পৰা চেকখিনি পঠোৱা হ'ল উইথড্ৰ কৰি হয় কৈছে হয় সেইভাগে কৈছে কালি ৰাতিও মই ফোন কৰিছিলোঁ তাৰপৰা এতিয়া পইচাখিনি আমাৰ নাই বুলি কৈছে আৰু ছাত্ৰী আছে কি ক'বা
আমি যেতিয়া ইমানখিনি কৰাৰ পিছতো আমি আমাৰ প্ৰাপ্য ধনটো পোৱা নাই, গতিকে সেয়ে মুখ্যমন্ত্ৰী ডাঙৰীয়া আৰু শিক্ষামন্ত্ৰী ডাঙৰীয়ালৈ আমাৰ আহ্বান যাতে কোননো মাজত সোমাই আছে, আচলতে দোষী কোন তাৰ উচিত তদন্ত যাতে কৰি আমাক সুফলটো দিয়ে তাৰ আশা কৰিছোঁ আৰু। হয়, শিৱসাগৰ জিলা অভিভাৱক মন্ত্ৰী হৈছে শিক্ষামন্ত্ৰীৰ দায়িত্বত থকা ডক্টৰ ৰনুজ পেগো। গতিকে এই ক্ষেত্ৰত শিক্ষামন্ত্ৰীয়ে এটা বিহিত ব্যৱস্থা লওক আৰু যিসকলৰ বাবে তেওঁলোকৰ শেষসমূহ বৰ্তমান হৰকলোকি হৈছে, হেৰাইছে, সেয়া উচিত তদন্ত কৰি দোষীক শাস্তি দিয়াৰ ব্যৱস্থাৰ দাবী জনাইছে। খবৰ আৰু আছে সময় বিৰতি। সজাগ হৈ থাকক, এলাৰ্ট হৈ থাকক, এই ধৰণে কৰিব, এই ধৰণে এটা মেছেজ পঠিয়াব সেইসকল ইউজাৰলৈকে যিসকল ইউজাৰ সেই অঞ্চলটোত আছে য'ত এই ভূমিকম্পৰ প্ৰাবল্য সেয়া 3-4 ৰিক্টাৰ স্কেলত থাকিব, কিন্তু ততোধিক যদি হয় তেতিয়াহ'লে মেছেজটো বা বাৰ্তাটো অকণমান বেলেগ ধৰণে যাব। 4.5 প্ৰাবল্যৰ ওপৰৰ যদি কোনো ভূমিকম্প হয় এটা অঞ্চলত, তেতিয়াহ'লে সেই অঞ্চলটোৰ স্মাৰ্টফোন এণ্ড্ৰইড ইউজাৰসকললৈ যাব আন এটা মেছেজ। সেই বাৰ্তাটো হৈছে টেক একশ্যন এলাৰ্ট, অৰ্থাৎ দুই ধৰণৰ এলাৰ্ট, বি এৱেৰ এলাৰ্ট আৰু টেক একশ্যন এলাৰ্ট। এই ধৰণেৰে কোনো এটা অঞ্চলক ভূমিকম্পৰ কম্পন আৰম্ভ হোৱাৰ লগে লগে গুগলৰ ছাৰ্ভাৰৰ পৰা আৰ্লি এলাৰ্ট ছিষ্টেমে সতৰ্কবাণী এটা জাৰি কৰিব। ছাইলেণ্ট কিলাৰৰ গ্ৰাহত 18.8 কোটি ভাৰতীয়, আৰু তাতোকৈ ডাঙৰ কথা যে এই ছাইলেণ্ট কিলাৰৰ বিষয়ে ইয়াৰে মাত্ৰ 37% লোকহে অৱগত। অঘটন ঘটিবলৈ কিমাননো সময় লাগে, হয়তো যিকোনো মুহূৰ্ততে ঘটিব পাৰে অঘটন। আৰু এই যে আমি তথ্যখিনি দাঙি ধৰিছোঁ, এই তথ্য হৈছে WHO বিশ্ব স্বাস্থ্য সংস্থাৰ। ছাইলেণ্ট কিলাৰ মানে উচ্চ ৰক্তচাপ, হাই ব্লাড প্ৰেছাৰ, আৰু এই ছাইলেণ্ট কিলাৰৰ গ্ৰাহতে এতিয়া কোটি কোটি ভাৰতীয়। এনে সাধাৰণতে মন কৰিবচোন, শেহতীয়াকৈ উচ্চ ৰক্তচাপত আক্ৰান্ত হোৱা আপোনাৰ চিনাকি মানুহ কিমানজন ওলাব? হয়তো ইয়াৰ 20 বছৰ পূৰ্বৰ যিটো পৰিস্থিতি আছিলে বা যি পৰিৱেশ আছিলে সেয়া হয়তো আজি বহু গুণে সলনি হৈছে। পৰিয়ালৰ লোকৰ পৰা, বন্ধু বান্ধৱৰ পৰা, চিনাকি ব্যক্তিলৈকে শেহতীয়াকৈ হাইপাৰটেনশ্যন, উচ্চ ৰক্তচাপত আক্ৰান্ত হোৱা লোকৰ সংখ্যা যেন বাঢ়িয়েই আছে। ইয়াৰ কাৰণবোৰ কি আৰু শেহতীয়াকৈ এই ভয়াৱহ পৰিস্থিতিৰ সৈতে মোকাবিলা কেনেকৈ কৰিব পৰা যাব, আৰু পৰিস্থিতি যে ইমান ভয়াৱহ হৈ পৰিছে সেইখিনি ওলাই পৰিছে WHOৰ প্ৰথমটো। সমাগত শাৰদীয় দুৰ্গোৎসৱ, ৰাজ্যৰ প্ৰসিদ্ধ দেৱালয়ত চলিছে দুৰ্গা পূজাৰ প্ৰস্তুতি। নলবাৰীৰ বিলবেশ্বৰ দেৱালয়ত চলিছে দুৰ্গা পূজাৰ প্ৰস্তুতি। দুৰ্গা পূজাৰ নৱবিধ বৰ্তমানলৈ 56টা বলিৰ বাবে আগবঢ়াইছে ভক্তই। 45 লাখ টকা বাজেট নিৰ্ধাৰণ কৰিছে উদ্যোক্তাই। মৃন্ময় মূৰ্তিৰ পৰিৱৰ্তে ৰাম কলগছক পূজা অৰ্চনা কৰিছে দেৱালয়ত। আৰু উল্লেখ কৰি থ'ম যে অতি প্ৰাচীন এই বিলবেশ্বৰৰ দেৱালয়ৰ চৌহদত থকা দেৱান পুখুৰীটোৱেও সৌন্দৰ্য বহন কৰিছে। এইবেলি বিলবেশ্বৰৰ দুৰ্গা পূজাত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা উপস্থিত হৈ আশীষ লোৱাৰ সম্ভাৱনা আছে। নলবাৰীৰ সাংবাদিক কৈলাশ ডেকাই আমাক সবিস্তাৰে জনাব। সমাগত শাৰদীয় দুৰ্গোৎসৱ, ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লগতে নলবাৰীতো এতিয়া চলিছে দুৰ্গোৎসৱৰ প্ৰস্তুতি। উপস্থিত আছো নামনি অসমৰ অন্যতম শৈৱ শক্তিপীঠ বিলবেশ্বৰ দেৱালয়ত। বিলবেশ্বৰ দেৱালয়তো চলিছে এতিয়া দুৰ্গা পূজাৰ প্ৰস্তুতি। সহযোগীক প্ৰথমে পৰিৱেশ দেখুৱাবলৈ আহ্বান জনাইছোঁ, যিহেতু দুৰ্গা পূজালৈ মাজত মাত্ৰ কেইটামান দিন বাকী আছে আৰু দুৰ্গা পূজালৈ কেইটামান দিন বাকী থকা সময়ছোৱাত নামনি অসমৰ ঐতিহাসিক যি বিলবেশ্বৰ দেৱালয়তো চলিছে এতিয়া দুৰ্গা পূজাৰ প্ৰস্তুতি। উল্লেখ কৰিব বিচাৰিছোঁ যে ৰজা নাগেশ্বৰৰ দিনতে স্থাপন কৰা এই বিলবেশ্বৰ দেৱালয়ত প্ৰতি বছৰে 10 দিনীয়াকৈ দুৰ্গা পূজা উদযাপন কৰা হয় আৰু এইবেলিও দুৰ্গা পূজাৰ বাবে এতিয়া চলিছে পূৰ্ণ প্ৰস্তুতি। অন্যহাতে যি এই বিলবেশ্বৰ দেৱালয়, বিলবেশ্বৰ দেৱালয়ত যি বাতৰি শিৰোনাম প্ৰতি বছৰে দখল কৰি আহিছে যি বলি বিধানেৰে, আৰু এইবেলিও আচলতে যথেষ্ট মহ বলিৰ বাবে ভক্ত এতিয়া মহ আগবঢ়োৱা পৰিলক্ষিত হৈছে। সামগ্ৰিকভাৱে কথাসমূহ আমি পাতিবলৈ চেষ্টা কৰিম, তাৰ সমান্তৰালভাৱে দৃশ্যসমূহ দেখুৱাবলৈ আহ্বান জনাইছোঁ, যিহেতু মাজত মাত্ৰ কেইটামান দিন বাকী আছে শাৰদীয় দুৰ্গোৎসৱলৈ আৰু দুৰ্গোৎসৱৰ বাবে এতিয়া ৰাজ্যৰ যি আগশাৰীৰ যি দেৱালয়সমূহ, দেৱালয় বা পীঠসমূহতো চলিছে দুৰ্গোৎসৱৰ প্ৰস্তুতি। সহযোগী
সামগ্রিক দৃশ্য দেখব সমান্তরভাবে কথা পাতিবলে চেষ্টা করি যেহেতু মাজত মাত্র কেটামান দিন বাকি আছে মানে দলগী আছে তখন প্রথমে জানিবলে বিচারিম কোন তারিখের পর দুর্গোৎসব আরম্ভ হব আর এইবিলি কেন ধরনের প্রস্তুতি চলছে আসলে আমার নদিনিয়া হেরিবিধে বর্ণাঢ্য কার্যসূচীরে বিল্লেশ্বর দেবালয় দুর্গা পূজা আরম্ভ হয় অহা 15 অক্টোবরের আমার আরম্ভণি হব 24 অক্টোবর মানে এই সমাপ্তি ঘটব মা দেবী দুর্গা ধরালৈকে নামি আহিছে ইতিমধ্যে কইনাগত লাগিছে সকলে জানে গতি বেশি দিন নাই ইতিমধ্যে বিভিন্ন আমার কাম কাজ সমূহ আরম্ভ হয়ে গেছে চারিওফালের কাম কাজত আমার কর্মচারী সকলে কাম কাজ আরম্ভ করেছে কিন্তু এইবার যুক্ত দুর্গা পূজা বেলখরত হব বা বিল্লেশ্বর দেবালয়ত হব আসলতে আমি একটা বিরাট উমান পাইছো যে যথেষ্ট ভক্তগণ আগর যিখিনি আছিল তার সম্পূর্ণ রেকর্ড ভঙ্গ করে এইবার বিল্লেশ্বর দেবালয়ত আধ্যাত্মিক রূপত যুক্ত পূজা সেইটা হব আমার মানে পোহরের আদি করে বিভিন্ন তরণ আদি সুন্দরভাবে কাম কাজ চলি আছে গতি মনোরঞ্জনও লব লাগিব দুর্গা পূজাত আর আধ্যাত্মিকভাবে প্রতিজন ভক্তই যাতে ইয়াত সেবা অর্চনা করে মনের সুফল লাভ করব পারে তার কারণে ইতিমধ্যে আমি প্রস্তুতি সম্পূর্ণভাবে চলাই গেছি আর ইতিমধ্যে আমার মানে আমার দুর্গা পূজা কমিটিখন আমি সুকীয়াভাবে পাতি দিও ইয়াত মানে সভাপতি সম্পাদক প্রমুখে কেজনমান সদস্য ইয়াত থাকে তেখেতসকলে আমার লগত যথেষ্ট ধরনের আলোচনা বিলোচনা করে কামবোরকে করে আমি যথেষ্ট পরিমাণে সহায় করো পূজার কেদিন যাতে অতি ভালকে পূজাখন হয়ে যায় বাজেট এবার মোটামুটি 40-45 লাখ টাকা হব বলে আমার দুর্গা পূজার সম্পাদক সভাপতিয়ে জানাইছে তথাপি আমিও একটা আলোচনা মর্মে এনেকাই একটা অনুমান করেছো যে এবার যথেষ্ট খরচ বৃদ্ধি হব যেহেতু বয় বস্তুর দামের পর আদি করে সব বস্তুতে অকমান এনে ধরনের আছে গতি বাজেটটা অকমান বেশি চাহ শ্রমিকলে দুর্গা পূজার উপহার রাজ্য সরকার বোনাসের মজুরি বৃদ্ধি করা হয়েছে ব্যক্তিগত চাহ কোম্পানীত 20% পূজার বোনাস দিয়ার নির্দেশের এটিসির বাগানত দিয়া হব 20% বোনাস আনহাতে ব্রহ্মপুত্র আর বরাক উপত্যকার চাহ শ্রমিকর মজুরিও বৃদ্ধি করা হয়েছে ব্রহ্মপুত্র উপত্যকার চাহ শ্রমিকর মজুরি 232 টাকার 250 টাকালে বৃদ্ধি করার বরাক উপত্যকার শ্রমিকর মজুরি 219 টাকার 228 টাকালে বৃদ্ধি করা হয়েছে 1 অক্টোবরের কার্যকরী হব শ্রমিকর নতুন মজুরি সোমবারে অনুষ্ঠিত রাজ্য সরকার ক্যাবিনেট বৈঠক লওয়া হয়েছে এই গুরুত্বপূর্ণ সিদ্ধান্ত আগ্রহাম পলাশ ফুকনের প্রতিবেদন যেহেতু যা 1 অক্টোবরের কার্যকরী হওয়াক চাহ শ্রমিকর মজুরি বৃদ্ধি করেছে কেন চাহ শ্রমিকের বিভিন্ন সময়ত দাবি উত্থাপন করে আহে যে মজুরি বৃদ্ধি হব লাগে আর তারপাশতেই 232 টাকার পরিবর্তে 250 টাকালে বৃদ্ধি করেছে আর আসলে চাহ শ্রমিকসকলের বিভিন্ন সময় বিভিন্ন সমস্যায় জর্জরিত আর শেহতীয়াকে যেহেতু 232 টাকার 250 টাকালে বৃদ্ধি করলে এই সম্পর্ক চাহ শ্রমিক রাইজে কি কয় আমি কথা পাতি যথেষ্ট চাহ শ্রমিক রাইজ মূল সহিতে আছে আপনার ওসর আইসো কোকসন যেহেতু এক সিদ্ধান্ত সরকারের যে 232 টাকা পাই আসছিল আপনার আগতে এটা 250 টাকালে বৃদ্ধি করলে আপনার প্রথম প্রতিক্রিয়া কি হব এই সম্পর্কে প্রথম কথাটা এইটি হল সরকারক আমি দীর্ঘদিনের আমি একটা দাবি সমূহ দিয়ে আসছিল কারণ 351 টাকা বৃদ্ধি করব লাগবে আমার চাহ শ্রমিকর নিম্নতম মজুরি বহুত কম দাবি কিমান আছে 351 টাকা আসলে তো 351 টাকার জায়গা এটা 232 টাকা আসলে 232 টাকার অক্টোবরের আমাক 28 টাকা মাত্র বাড়াইছে 18 টাকা মাত্র বাড়াইছে তো 18 টাকা হয়ে আমার 250 টাকা হয়ে গেল তো 250 টাকা তো আমার চলবলে বহু অসুবিধা হব কারণ এটা বস্তু বাহিনীর যে দাম হয়ে গেল বস্তু এটা আলু জলকিয়া পেঁয়াজ এইবিলাকর মূল্য তো বহুত বাড়ি গেল তো আমার তো কিনো লাভ হল গতি আমার 250 টাকার জায়গা আমার 351 টাকা আমার পুরা মানে লাগবেই আর 250 টাকা আপনার চলিব নিম আমি 351 টাকা আমার দাবি আসলে দীর্ঘদিনের দাবি আসলে আমি 351 টাকা আমার দাবি পূরণ করবই লাগবে সরকারে এটা এই 250 টাকা যে বৃদ্ধি হল তাত আপনার সন্তুষ্ট নহয় আমি 250 টাকাত আমি সন্তুষ্ট নহয় কারণ আমার বস্তু বাহিনীর যে দাম হয়েছে 18 টাকা তো কিনো হয়েছে 18 টাকা বড়ুয়া নবড়ুয়া একু ফায়দাই হওয়া নাই আমার সেখানে আমাকে 351 টাকা আমাকে পুরা মানে মজুরি আমি প্রদান করবই লাগবে সরকারে সেটাই আমার দাবি আছে আপনার আসলে আছে কারণ চাহ শ্রমিক রাইজের যথেষ্ট কষ্ট থাকে রোদ বরষুণ কাটি করে চাহপাত তোলে বাগানের কামত নিয়োজিত হয়ে থাকবলিয়া হয় শেহতীয়াক অক্টোবর মাহ 1 তারিখের
বৃদ্ধি করেছে 250 টাকালে কি কব ইয়ার বিষয়ে আমি সরকারক এটো এটা দেখিছো সরকারে যে কামবিলাক করে যায় কয় এটা করে এটা ইলেকশনের আগত আমাক কই গল যে আমি 350 টাকা আমি জিকিলে 350 টাকা মজুরি দিম কিন্তু দিলে জানো আমাক হ্যাঁ এইটো আমি আপনাদের জানিবে জানে যে সরকারে যা আঁচনিবিলাক লয় বা যিকোনো কাজ লয় এই মানুষ ভুয়া এটা মানে কথা দিয়ে আর করে এটা এতেও আমি বাগানিয়া রাইজে আমি ভাবু সবই কয় যে ভারতবর্ষ স্বাধীনতা কিন্তু স্বাধীন পাইছে ভারতবর্ষ স্বাধীন পাইছে কিন্তু অসমত বা বাগান এলাকাত আমি জানো যে আমি স্বাধীন পোৱা নাই কিয় এতিয়া যে ব্রিটিশে আইন বনাই গৈছিল সেই আইন এতিয়াও অসমত বাগানবিলাকত লাগু আছে তেতিয়া আমি কেনেকে স্বাধীনতা পাইছো সরকারে আঁচনিবিলাক লয় যিখিনি আমি আঁচনি পাব লাগে আমি সেইখিনি নাপাও এই মূল্য বৃদ্ধির কথা এইটাই কব বিচাৰো যে তেওঁলোকে আমাক 351 টাকা প্রতিশ্রুতি দিলে কিন্তু আমাকে 250 টাকালে নিছে তো গতিকে এইটো আমি 50 টাকায় কেনেদৰে আপোনালোক চলামেলা অসুবিধা এইটাই অসুবিধা এটা চক আগত লয় ছোৱালীবিলাক আমাৰ সাধাৰণকে স্কুলত যায় পঢ়িবলে এতিয়া আমাৰ ওচৰতে সেন্ট জোসেফ আছে ডন বক্স স্কুল আছে এটা সকলো লয় ছোৱালীয়ে ইংলিছ মিডিয়ামত যায় এই ইংলিছ মিডিয়ামৰ আপোনালোকে ফিজটো গম পায় জোতা লাগিব মোজা লাগিব বেগ লাগিব টিফিন লাগিব পানী প্লাস লাগিব এই গোটেই ফেচিলিটিখিনি আমি দিবলৈ যাওঁ তেতিয়াহ'লে আমি খাম কি জাগিৰোদর ধৰমতুলত কিশোরী অপহরণের ঘটনা দশম শ্রেণীর ছাত্রীক সলাহী কথার পলুয়াই নিয়ার অভিযোগ নিকটবর্তী দাপনিবরীর যুবক কঙ্কন দাসর বিরুদ্ধে অভিযোগ 12 সেপ্টেম্বরত ঘনত কোনো নথকার সুযোগ লৈ পলায় অপহরণ করার অভিযোগ উত্থাপন হয়েছে ঘটনা সন্দর্ভত এজাহার দাখিল করেছে পরিয়ালে নেলি আরক্ষীর বিরুদ্ধে অপহরণকারীক রক্ষণাবেক্ষণ দিয়ার অভিযোগ উঠেছে কঙ্কন দাসর পিতৃ নরেন দাস এগারী বিজেপি নেতা হওয়ার বাবে তদন্ত নকরে নেলি আরক্ষে এই অভিযোগ ভুক্তভোগী পরিয়ালর আর তার পাছতে ঘটনা সন্দর্ভত প্রতিক্রিয়া ব্যক্ত হয়েছে সকলের মাজত মিশ্রিত প্রতিক্রিয়া দেখবলে পাওয়া গল আমি দেখাইছো জাগিৰোদর ধৰমতুলত কিশোরী অপহরণের ঘটনা এইটো কঙ্কন 12 সেপ্টেম্বরত ঘরত কোনো নথকার সুযোগত পলায় কিশোরী পলুয়াই নিয়ার অভিযোগ নেলি আরক্ষীর বিরুদ্ধে রক্ষণাবেক্ষণ দিয়ার অভিযোগ উত্থাপিত হয়েছে কঙ্কন দাসর পিতৃ এগারী বিজেপি নেতা আর সেইভাবে নেলি আরক্ষীয় রক্ষণাবেক্ষণ দিছে বলে অভিযোগ উত্থাপিত হয়েছে গোৱালপাৰাত অব্যাহত আছে বন্যহস্তীৰ আতংক দহিকতা ৰাজাপাৰা গাঁৱৰ পথাৰত দিনৰ পোহৰতে মুক্ত বিচৰণ কৰিছে বৃহৎ এজাক বন্যহস্তীয়ে জাকটোত আছে অতি কমেও 20ৰ পৰা 25টাকৈ হাতী আন্ধাৰ নামি অহাৰ লগে লগে গাঁৱৰ ভিতৰত আৰু খেতিপথাৰত প্ৰৱেশ কৰে হাতীৰ জাকটোৱে ইতিমধ্যে বহুকেইখন গাঁৱত হাতীৰ জাকটোৱে সন্ত্ৰাস চলাই আহিছে দিনতে হাতীৰ জাকটো বিচৰণ কৰাৰ পিছতো কিন্তু এজনো বনকৰ্মীৰ লোক উপস্থিত নাই হওয়া উক্ত ঠাই হাতির ভয়ত রাইজ আতঙ্কিত হয়ে পড়ার বিপরীতে কুম্ভকর্ণ নিদ্রাত মগ্ন এটা গোয়ালপাড়া জেলা বন বিভাগ গোয়ালপাড়া জেলাত এতিয়া অব্যাহত আছে বনরিয়া হাতির সন্ত্রাস আর দিনের ভাগতে বনরিয়া হাতির মুক্ত বিচরণে আতঙ্কিত করেছে গয়াক আর মই এতিয়া উপস্থিত আছো গোয়ালপাড়া জেলার দহিকতা রাজাপাড়া সমীপবর্তী এডোখর ঠাই যত দিনতে এজাক বন্যহস্তীয়ে মুক্ত বিচরণ করেছে মুকলি পথারত বিচরণ করেছে প্রায় 20-25 জনীয় একটা হাতির জাকে আর মোর সহযোগীয়ে পনে পনে সেই দৃশ্য আপনার প্রত্যক্ষ করাব সেই দৃশ্য আপনার দেখাব আর কেনে কি ধরনের আসলে দিনের পোহরতে এজাক বন্যহস্তীয়ে ইয়াতে মুক্ত বিচরণ করেছে আর তাকে চাবর কারণে বহু দূরের দূরের রাইজ আহি ইয়াতে সমাগত হওয়া দেখবলে পাইছো আর গোয়ালপাড়া জেলাখনের এই যে দহিকতা রাজাপাড়া মাজাখেলি শিমলাপাড়া আমগুড়ি শিঙিজানি আসামপাড়া ডুমনিপাড়া পাহিদল বাড়িগাঁও এনেকুৱা ধৰণৰ যিসমূহ গাঁও আছে এই গাঁওসমূহত আচলতে বন্যহস্তীৰ যি সন্ত্ৰাস সেয়া চলাই যোৱা আমি দেখিবলৈ পাইছোঁ আৰু দিনৰ ভাগতে এনেধৰণে হাতীয়ে মুক্ত বিচৰণ কৰা যি দৃশ্য সেয়া কেমেৰাত বন্দী হৈছে আৰু সন্ধিয়া হোৱাৰ লগে লগে এই হাতী যাকে খেতিপথাৰত নামিব খেতিপথাৰত যি খেতিপথাৰৰ যি ধান সেয়া খাই তহিলং কৰিব আৰু ইতিমধ্যে বিঘাই বিঘাই যি ধান খেতি সেয়া বিনষ্ট কৰা আমি পৰিলক্ষিত হৈছে যাৰ ফলত কৃষকে মূৰে কপালে হাত দিব লগা এক পৰিৱেশ পৰিস্থিতি হৈছে কিন্তু বন বিভাগে এই ক্ষেত্ৰত যি ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগিছিলে সেই ধৰণৰ ব্যৱস্থা কিন্তু গ্ৰহণ কৰা দেখিবলৈ পোৱা নাই কাৰণ ইয়াতো এতিয়া মুক্ত বিচৰণ কৰি আছে এটা বন্যহস্তী যাকে কিন্তু বন বিভাগৰ এজনো লোক আমি প্ৰত্যক্ষ কৰা নাই ইয়াতে আৰু লোকে লোকাৰণ্য হৈ পৰা যি দৃশ্য সেয়া আপোনালোকে প্ৰত্যক্ষ কৰিছে সকলোৱে হাতী চাবৰ কাৰণে ইয়ালৈ আহিছে কিন্তু বন বিভাগৰ কৰ্মী বন বিভাগৰ লোক এগৰাকীও কিন্তু আমি ইয়াতে প্ৰত্যক্ষ কৰা নাই স্থানীয় লোকসকল আছে তেখেতসকলৰ পৰা মই মন্তব্য ল'বৰ কাৰণে চেষ্টা কৰিম হাতী কিমানমান আছে ইয়াতে হাতী 30টামান আছে
দিনত ৰাতিপুৱাৰ পৰা আছে, ৰাতিপুৱা আৰু সন্ধিয়া আৰু বেলেগ গাঁও অঞ্চলত সুমি যায়, এনেকৈ থাকে। ধান খাই শেষ কৰে, ধান খাই আৰু ঘৰ ভাঙে, তামোল গছ আদি কৰি বহুত অনিষ্ট কৰে। এনেকৈ ফৰেষ্টৰ মানুহ আহে, ফৰেষ্টৰ মানুহ আহে, তেওঁলোকৰ ডিউটি আহে, আহে তেওঁলোকৰ ডিউটি কৰিব লাগে, কৰণে কামখিনি কৰি আৰু যায় আঁতৰি, সেনেকৈ ধৰণৰ। বন বিভাগৰ মানুহ দিনৰ ভাগত নাহে, নাই নাই নাই। হাতী জাকটোতো থাকেই ইয়াতে, পাৰ্মানেণ্টে হৈ গৈছে, গোটেই বছৰ দিনে থাকে, হঠাতে নাইকিয়া হয়, এমাহ মানে এনেকুৱা হৈয়ে থাকে আৰু। এয়া শুনিবলৈ পাইছে, এনেধৰণে আচলতে স্থানীয় ৰাইজসকল আতংকিত হৈ পৰিছে আৰু এনেধৰণে দিনৰ পোহৰতে বন্য হস্তীৰ মুক্ত যি বিচৰণ কৰিছে এই দহিকটা অঞ্চলত, তাকে লৈ কিন্তু আতংকিত হৈ পৰিছে ৰাইজ। আৰু সন্ধিয়া হোৱাৰ লগে লগে এই হাতীজাকটো খেতিপথাৰত নামিব আৰু বাৰিষা অতি কষ্টৰে কৰা খেতিডৰা খাই তহিলং কৰিব। ইতিমধ্যে বিঘাই বিঘাই যি ধান খেতি সেয়াসমূহ, সেয়া ধান খেতিসমূহ খাই তহিলং কৰিছে বন্য হস্তী। আৰু এই বন্য হস্তীৰ জাকটো খেতি পঠিয়াবৰ কাৰণে কিন্তু বন বিভাগে কোনো ধৰণৰ ব্যৱস্থা কৰা নাই বুলি ইতিমধ্যে ৰাইজে গুৰুতৰ অভিযোগ উত্থাপন কৰিছে। কেইটামান টকাৰ লোভতে শিৱসাগৰৰ ঐতিহ্যমণ্ডিত বৰ্ডিং খেলপথাৰত বিভিন্ন অনুষ্ঠানৰ পেণ্ডেল সজাৰ ফলত সৃষ্টি হৈছে দ দ গাঁতৰ। খেলপথাৰখন খেলৰ বাবে সংৰক্ষণ নকৰি পালনাম পতাৰ নামত এক ডেৰ মাহৰ বাবে পেণ্ডেল সজাক লৈ তীব্ৰ ক্ষোভ প্ৰকাশ কৰিছে খেলুৱৈ আৰু ক্ৰীড়াপ্ৰেমীসকলে। এক ডেৰ মাহ ধৰি খেলপথাৰখনত পেণ্ডেল দি বন্দী কৰি থলে বিভিন্ন ক্ৰীড়াৰ খেলুৱৈসকলে ক'ত অনুশীলন কৰিব বুলিও প্ৰশ্ন উত্থাপিত কৰিছে। এই ক্ষেত্ৰত খেলপথাৰ কৰ্তৃপক্ষৰ ভূমিকা হতাশজনক বুলি তেওঁলোকে মন্তব্য কৰিছে। আৰু প্ৰদীপ গগৈয়ে আমাক সবিস্তাৰে জনাব। এই ঐতিহ্যমণ্ডিত বৰ্ডিং খেলপথাৰখনৰ পৰাই বহু খেলুৱৈ ৰাষ্ট্ৰীয় আন্তঃৰাষ্ট্ৰীয় পৰ্যায়লৈ ওলাই গৈছে এইখন খেলপথাৰত খেলি। কিন্তু বৰ্তমান অতি পৰিতাপৰ বিষয় যে এই বৰ্ডিং খেলপথাৰখন সংৰক্ষণ কৰাৰ, খেলৰ কাৰণে সংৰক্ষণ কৰাৰ পৰিৱৰ্তে অন্যান্য বিভিন্ন অনুষ্ঠানত বাবে ব্যৱহাৰ কৰি অহা হৈছে, যাৰ বাবে খেলৰ বাবে এই খেলপথাৰ থাকিব লাগে কিন্তু খেলৰ বাবে নহয়, এতিয়া আন অনুষ্ঠানৰ বাবে হৈছে। কি ক'ব, শিৱসাগৰত খেলুৱৈ প্ৰতিভাৰ অভাৱ নাই কিন্তু খেলপথাৰৰ অভাৱ। গতিকে শিৱসাগৰৰ এতিয়া যদি আমি চাওঁ যে বৰ্ডিং খেলপথাৰৰ বাহিৰে বিকল্প আমাৰ নাই, যিহেতু শিৱসাগৰ বৰ্ডিং খেলপথাৰখনৰ মূল খেলবাগ সংৰক্ষিত কৰি ৰাখিও বিভিন্ন অনুষ্ঠানক ব্যৱহাৰ কৰিবলৈ দিবলৈ যথেষ্ট জেগা আছে। উদাহৰণস্বৰূপে আমি যদি চেণ্ট্ৰেল বিহু কথা কওঁ, চেণ্ট্ৰেল বিহু অনুষ্ঠিত হৈ গৈছে, গ্ৰন্থমেলা অনুষ্ঠিত হৈছে, কিন্তু শেহতীয়াকৈ আমি দেখা পালোঁ ইয়াত পালনাম ভাগি অনুষ্ঠিত কৰাৰ নামত খেলপথাৰৰ মূল যিখন মূল খেলপথাৰ তাৰ মাজত বৃহৎ বৃহৎ গাঁত খান্দি পেণ্ডেল সজা হৈছে। আমি পালনাম ভাগি অনুষ্ঠিত কৰাত আমাৰ বিৰোধিতা নকৰোঁ, আমি সেইভাগেহে অনুষ্ঠিত হওক, কিন্তু খেলপথাৰখনৰ বাকী অংশত যদি সেই অনুষ্ঠিত কৰিলেহেঁতেন তেতিয়া খেলুৱৈসকলৰ ভৱিষ্যতৰ কাৰণে সুবিধা হ'লহেঁতেন। এই শিৱসাগৰ শ শ ক্ৰীড়া প্ৰতিভা আছে, নবীন আৰু প্ৰবীণ। এতিয়া এই বৰ্ডিং খেলপথাৰতে 200ৰো অধিক এই খেলুৱৈয়ে ডেইলি দৈনিক অনুশীলন কৰে বিভিন্ন ক্ৰীড়াৰ, আৰু কিন্তু তেওঁলোকক আঘাত আনি, তেওঁলোকৰ ক্ৰীড়াৰ অনুশীলনত আঘাত আনি এমাহ ধৰি তেওঁলোকে এই পালনাম ভাগি অনুষ্ঠিত কৰিবৰ কাৰণে ফিল্ডৰ মাজভাগ দিছে আৰু তাত আমি তীব্ৰ প্ৰতিবাদ কৰিছোঁ। আৰু শিৱসাগৰ চৰকাৰী উচ্চতৰ মাধ্যমিক বহুমুখী বিদ্যালয়ৰ অধ্যক্ষাক ইয়াৰ বিৰুদ্ধে আমি তীব্ৰ গৰিহণা দিছোঁ। ঐতিহ্যমণ্ডিত শিৱসাগৰ বৰ্ডিং খেলপথাৰত আপোনালোকে সকলোৱে দেখিছে যে দৈনিক শতাধিক খেলুৱৈ অনুশীলন কৰে, ইয়াত বিভিন্ন ধৰণৰ সাধাৰণ